নমস্কাৰ জ্ঞান বিকাশ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি আমি চাহ গছৰ পৰা চাহ কেনেদৰে প্ৰস্তুত কৰিব পাৰি তাৰ বিষয়ে আলোচনা কৰিম। ভিডিঅ'টি শেষলৈ চাবলৈ অনুৰোধ থাকিল। পৃথিৱীৰ ভিতৰত চাহ উৎপাদনৰ ক্ষেত্ৰত ভাৰতৰ স্থান দ্বিতীয়। প্ৰথম স্থানত আছে চীন আৰু তৃতীয় আৰু চতুৰ্থ স্থানত ক্ৰমান্বয়ে কেনিয়া আৰু শ্ৰীলংকা। ভাৰতৰ ভিতৰত অসমত সৰ্বাধিক চাহ উৎপাদন হয়। ভাৰতৰ চাহ উৎপাদন কৰা আন ৰাজ্যসমূহ হৈছে ৱেষ্ট বেংগল, তামিলনাডু, কৰ্ণাটক, অৰুণাচল প্ৰদেশ আৰু ত্ৰিপুৰা। চাহ উৎপাদনৰ বাবে প্ৰথমে বাগানৰ পৰা চাহপাতবোৰ সংগ্ৰহ কৰা হয়। সংগ্ৰহ কৰা চাহপাতবোৰ 20ৰ পৰা 24 ঘণ্টা পৰ্যন্ত বতাহত শুকোৱা হয়। এনে কৰিলে পাতৰ মইশ্চাৰ অৰ্থাৎ পাতত থকা পানী 25% পৰ্যন্ত কমি যায়। বতাহত শুকোৱা চাহপাতবোৰ কাটিঙৰ বাবে প্ৰেৰণ কৰা হয়। কাটিং প্ৰক্ৰিয়াত বিভিন্ন ব্লেডৰ সহায়ত পাতবোৰ সৰু সৰুকৈ কাটি পেষ্টৰ আকাৰ দিয়া হয়। এই পেষ্টবোৰ কনভেয়ৰ বেল্টৰ সহায়ত গৈ ৰোলাৰত লৈ যায় আৰু ৰোলাৰে চাহপাতৰ আকাৰ দিয়ে। ইয়াৰ পাছত চাহপাতবোৰ অক্সিডেশ্যন প্ৰক্ৰিয়াৰ বাবে পঠোৱা হয়। অক্সিডেশ্যন প্ৰক্ৰিয়ানো কি? চাহপাতবোৰ যেতিয়া এক নিৰ্দিষ্ট ৰুম টেম্পাৰেচাৰত ৰখা হয় তেতিয়া চাহপাতবোৰে বায়ু আৰু অক্সিজেনৰ সৈতে ক্ৰিয়া কৰে, অৰ্থাৎ চাহপাতত থকা বায়'মলিকুলছ যিবোৰ জৈৱিক অণু, সেই জৈৱিক অণুবোৰে ক্ৰিয়া কৰে। তেতিয়া চাহপাতবোৰে নিৰ্দিষ্ট ৰং আৰু সোৱাদ, তাৰোপৰি গোন্ধও লাভ কৰে। অক্সিডেশ্যন প্ৰক্ৰিয়াৰ সময়ৰ ওপৰত নিৰ্ভৰ কৰি চাহপাতৰ ৰং বেলেগ বেলেগ হয়। অক্সিডেশ্যন প্ৰক্ৰিয়াৰ ওপৰত নিৰ্ভৰ কৰি আমি মুঠ 6 প্ৰকাৰৰ চাহ পাওঁ। এইবোৰ হৈছে হোৱাইট টি, য়েলো টি, গ্ৰীণ টি, ওলং টি, ব্লেক টি আৰু পোষ্ট ফাৰ্মেণ্টেড টি। এইখিনিতে আপোনালোকক অক্সিডেশ্যন প্ৰক্ৰিয়াটো এটা উদাহৰণৰ সহায়ত বুজাব বিচাৰিছোঁ। এটা আপেল যদি অলপ সময়ৰ বাবে কাটি ৰখা হয় তেন্তে আপোনালোকে যদি মন কৰে দেখা পাব আপেলটোৰ ৰং সলনি হৈছে আৰু বেছি সময়ৰ বাবে ৰাখিলে সোৱাদৰো পৰিৱৰ্তন হয়। এই প্ৰক্ৰিয়াটোৱেই হৈছে অক্সিডাইজেশ্যন। চাহপাতবোৰৰ অক্সিডেশ্যন প্ৰক্ৰিয়াৰ পাছত হিট দিয়া হয়। হিট দিলে চাহপাতৰ অক্সিডেশ্যন প্ৰক্ৰিয়া ৰৈ যায়, অৰ্থাৎ চাহপাতবোৰত যিবোৰ জৈৱিক অণু আছিল সেই জৈৱিক অণুবোৰ ধ্বংস হৈ যায়। হিট দিলে অক্সিডেশ্যন প্ৰক্ৰিয়া ৰৈ যায় আৰু চাহপাতবোৰ বহুত দিনলৈ বেয়া নোহোৱাকৈ থাকে। হিট দিয়াৰ পাছত চাহপাতবোৰ বিভিন্ন আকাৰৰ ওপৰত নিৰ্ভৰ কৰি গ্ৰেড দি চৰ্টিং কৰা হয়। চৰ্টিঙৰ পৰা ওলোৱা চাহপাত পেকেজিঙৰ বাবে পঠোৱা হয়। বিভিন্ন কোম্পানীয়ে নিজৰ নিজৰ নামত এই চাহপাতবোৰ নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল মাৰ্কেটত বিক্ৰী কৰে। এইখিনিতে আপোনালোকক জনাই থওঁ যে চাহপাতৰ বাবে ওখ পানী নৰখা মাটি সুবিধাজনক। এজোপা চাহ গছৰ জীৱন প্ৰায় 50 বছৰতকৈও অধিক। আপোনালোকে যদি আজিৰ ভিডিঅ'টি ভাল পালে তেন্তে এই চেনেলটি ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।